Hey guys, notun recipe lo punor apnar kosor lo ahisu tar agot aha korisu sokolure bhal aji recipe dot amor eta recipe dekham edore ma amkin am ghoram hoya katilolu edore pis pis ke horu horu pieces korisu am gita doi tekili asile he doi tekili pura olopman doi lolu apnar এনেকুৱা সৰু হেতা দি আপোনাৰ তিনি হেতামান লৈছোঁ আৰু দৈখিনি খালি এনেকৈ আমি দি নিদিওঁ মই দেখাম আপোনাক কেনেকৈ দিম এইদৰে আমি তিনি হেতামান ল'লোঁ এইদৰে দৈখিনি মই ফেটি লৈছোঁ যাতে লামচেচ নাথাকে বা একো নাথাকে একদম ক্ৰিমৰ নিচিনা দৈখিনি মিহি হৈ যায় আৰু খাবলৈ তেতিয়াহে ভাল লাগে দৈ যদি আপুনি এইদৰে দি দিয়ে ফাটি যোৱা নিচিনা হয় তেতিয়া মানে আপোনাৰ টেক্সচাৰটোও নাহে আৰু আপোনাৰ খাবলৈ ইমান এটা ভাল নালাগে এইদৰে একদম পুৰা ক্ৰিমি হৈ যাব দৈটো অলপ দেৰিলৈকে ফেটি থাকিলে দৈখিনি ফেটি লোৱাৰ পাছত আপোনাৰ পিচেছ কৰি থোৱা আপোনাৰ এই আমখিনি মিক্সাৰ গ্ৰাইণ্ডাৰ একদম মিহি কৰি লওঁ এইদৰে পুৰা মিহি হৈ যোৱাৰ পাছত এইখিনি উলিয়াই লওঁ দৈখিনিত অলপমান চুগাৰ এড কৰিছোঁ বেছি নহয় যোনে যিমানটো টেষ্টৰ ভাল পায় সিমানটো চুগাৰলৈ হয় এনেও চুগাৰ ইমান হেল্থৰ কাৰণে ভাল নহয় যিহেতু অকল টেষ্টৰ কাৰণে লৈছোঁ আৰু বেছি মিঠা মই ভালো নাপাওঁ খাই সেইটো কাৰণে কমকৈ পৰিমাণত লৈছোঁ এইটো এনে হেল্থৰ কাৰণে চুগাৰ ইজ নট ভেৰি গুড সেইটো কাৰণে এভইড কৰাই ভাল কিন্তু টেষ্টৰ কাৰণে মই অকণমান দি দিছোঁ তাৰপিছত আপোনাৰ ইয়াত অলপমান ইলাচি ডালচেনি গুড়ি কৰি ৰখা আছিলে সেই ইলাচি ডালচেনি অকণমান এড কৰিছোঁ বেছি নহয় যাতে একদম ফ্লেভাৰটোহে আহে সিমানটো চাইজতে মই অকণমান দি লৈছোঁ তাৰপিছত ইয়াত আপোনাৰ যোনখিনি মই মিক্সাৰত মাৰি লৈছিলোঁ আমখিনি সেইখিনি ইয়াত মই অলপ ঢালি দিম লাহে লাহে গোটেই আমৰ মই যিমান মিক্সাৰ কৰিছিলোঁ গোটেইখিনি ইয়াত দি পেলাই গোটেইখিনি মই ফেটি ল'ম আৰু ইমান গৰম পৰিছে এই গৰমত এনেকুৱা এটা আপোনাৰ চুইট ডিছ খাবলৈ হ'লে পেটৰো ভাল লাগিব পেটটো ঠাণ্ডা ঠাণ্ডা লাগে দিনটোও ভাল লাগে আৰু মনটোও ভাল লাগে সেইটো কাৰণে আপোনালোকৰ ৰেচিপিটো আগবঢ়াই দিছোঁ যাতে আপোনালোকেও ঘৰত ট্ৰাই কৰে যিহেতু আমৰ বতৰ হয় আম এভেইলেবল থাকিব সেইটো মই সৰু মলা এটা আছিলে মাটিৰ সেই মলাটোতে মই আপোনাৰ যিমান মিক্সাৰ আছিলে সেইখিনি দি ল'লোঁ গোটেইখিনি নহয় ইয়াৰো অলপ দি ল'লোঁ তাৰপিছত এইখিনি মই ফ্ৰিজত হাফ এন আৱাৰ কাৰণে ৰাখি থৈ দিম তাৰপিছত ঠাণ্ডা হ'ব যেতিয়া তেতিয়া অলপমান টেষ্ট কৰি চাম এইটো এতিয়া ঠাণ্ডা হৈ গ'ল হাফ এন আৱাৰ পিছত এতিয়া টেষ্ট কৰি চাম বিৰাটেই টেষ্টি দেখিয়ে খাব মন গৈছে ৰ'ব ভিডিঅ'টো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব খালি নাপাহৰিব ধন্যবাদ